Hello guys, Gordon Namaste. আমি এতিয়া গৈ আছো ৱাটাৰফল চাবলৈ। এতিয়া গৈ আমি কলিগাঁও পাই গ'লো। সিহঁতৰ গাড়ীটো নতুন লগাইছে কাৰণে গৈ ৰখিয়ে আছে মোৰ কাৰণে গেট এণ্ট্ৰি কৰিবলৈ। চাওক গাইজ ভালদৰে কেনেকৈ হেল্ল' গাইজ, আমি পাই গ'লো বৰ্তমান ৱাটাৰফল, 1 নম্বৰ ৱাটাৰফল। চাওক গাইজ ধুনীয়াকৈ চাব ৱাটাৰফল। আমি আছো বৰ্তমান চাইজাং পাহাৰৰ ৱাটাৰফলত। এতিয়া আমি ফটো চটো উঠাবলৈ সক্ষম হ'লো। চাওক গাইজ ফটো উঠাবলৈ কেনেকৈ একশ্যন দেখাই আছে চাওক। তাৰ লগে লগে মানে আমিও দেখাম আৰু ন গাইজ, আপোনালোকে চাব ভালদৰে আমিও কেনেকৈ একশ্যনবোৰ দেখাম। চাব এইটো ৱাটাৰফল, চাইজাং ৱাটাৰফল। আপোনালোকেও আহিব চাইজাং, আহিলে চাই যাব কেনে লাগে। এইটো 2 নম্বৰ ৱাটাৰফল হয় গাইজ, আপোনালোকে ভালদৰে চাব। আৰু এটা আছে 3 নম্বৰ ৱাটাৰফল চাবলৈ আমি উঠি আছো গাইজ ওপৰলৈ। আপোনালোকে চাব 3টা ষ্টেপ আছে, আপোনালোকে আহিলে চাবলৈ নাপাহৰিব 3টা ষ্টেপৰ ৱাটাৰফল। ইয়াৰ পৰা কি ওলাব চাওক গাইজ, এইটো চাওক। চাওক গাইজ ফটো মাৰাৰ একশ্যনত মোবাইল চোবাইল চব পানীত দলিয়াই দিছে। আৰু কি ক'ব এইবোৰক। চাওক এইবোৰ পাহাৰৰ পানী ন গাইজ, বহুত ঠাণ্ডা। কি ক'ব আৰু, পাহাৰৰ পানী নিচিনা ফ্ৰিজৰ পানীও ইমান ঠাণ্ডা নহয় গাইজ। এতিয়া আমি যাবলৈ ওলালোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নেক্সট ভিডিঅ'ত লগ পাম গাইজ, বাই বাই।